নমস্কার বন্ধুসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ। পোৱালিটো সতি মানে দুদিন বন্ধ আছিলে হলি, সেই গতিকে আৰু শ্বশুৰ বাৰীলৈ গুচি আহিলোঁ একদম ধুনীয়াকৈ। চাওক ঠাণ্ডাও বতৰটো অকণমান বৰষুণ কিনকিনি আছে, আৰু চাওক আৰু যিহেতু আমাৰ ফালে এনেকৈ কৰা নাই, সেই গতিকে আৰু প্ৰথমবাৰ দেখিছোঁ এইফালে গোঁসাই যাত্ৰা নে দৌল যাত্ৰা কিবা এটা কয় আৰু, হয় নহয় কমেণ্ট কৰি জনাবচোন, মই ভালকৈ ইমান নাজানো। চাওক এয়া সকলোৱে পেপাৰ চেপাৰ সব বজাৰবোৰ আহিছে আৰু পোৱালিতে পদুলিয়া পইচা সকলো গাঁৱৰ মানে চাওক চবে মানে ধৰক পদুলি মুখে মুখে চাকি টেকি জ্বলাই আদৰ মানে একদম আদৰাইছে সকলোৱে। এয়া চাওক চাকি টেকি জ্বলাই সকলোৱে ধুনীয়াকৈ ওলাইছে, তাকে চাইছোঁ আৰু ভাল লাগিলে কাৰণে ভিডিঅ'টো বনাই দিলোঁ। ইয়াত চাওক দিয়ক আহিব পুৰা আহি আছে চাওকচোন। ল'ৰাটোৱে একেবাৰে গান বেজনা মানে ঢোল পেপাৰ বেন পাতি বজোৱা শব্দ শুনিলে মানে একদম বহুত ভাল পায়, এতিয়া নাচি থাকে ৰ'বই নোৱাৰে চাব নেকি চাওকচোন।